Ora, aji pa kasih ke kau pa angin niki. Oh, zam, kita pun kalah ibu. Cakaranya. Oh, bodol. Eh, nezai niki. Oh, zam, sa, bika, tengah. Dek, iya bodol, sa tengah bika, boba pun kalah angin. Oh, tiga set. Bodol, bodol. Nah, bodol. Nah, aji nih kau sote. Khusus kaya zam niki bodol, khusus kaya bodol. এখন ইয়াত ফলে ভাল লাগিবলৈ সসুনে এই কি কিবা কৈছে নেকি? অ নাই নাই খাকাই সাজিলে তোমার পদুম সুকুতি মনা কোন বিধাতাই সাজিলে তোমার পদুম সুকুতি হাজৰিকা পিছে লকডাউনৰ খবৰ খাতি কওকচোন এ নকব আৰু বুজিছে হাজৰিকা অন্য কব নালাগে খবৰ খাতিকে কওক আপোনাৰ এ আছো আৰু যেন তেনে ঘৰতে কাম হে ওলাই থাকে নহয় সেইবাকে কৈবই আছো আৰু বোলো হাজৰিকা পিছে আপুনি বাচন ধুইছে নে নাই কি কথা কয় বাসন কইকেতো সদায় বাসন ধুয়ে আছে কাপড় ধুয়ে আছে কি কুনিছো এ বুড় হয় কিয়া নকব আৰু বৰ লাজৰ কথা এ ৰবছৰ ৰবছৰ হয় কিয়া এ খিনাখন আপোনালোকৰ ঘৰ বহ হলস্তু কুনিছিলো এ কি হৈছিল ন কি কব হাজৰিকা মানজনী এনি টাইম টিকটক ভিডিঅ' লগতে লাগি থাকে এ মই উঠেই বাসন ধোয়া কাপড় ধুয়ে বুড়ে কৈ থাকিব লাগে এ কৃষ্ণ কৃষ্ণ এয়াই গতি হৈছে আপোনাৰ বুঝা হাজরিকা একদম অশান্তি লগাই দিছে এই কাবলে যদি পলাই গলো মই বিরাট শান্তি পাব হো হাজরিকা জীবন কষুপাত পানি বুলি কয় ওলাই জীবনৰ খপৰা কুলে নি যায় বাটে বাটে মুতি যায় মানুহলে নকৰে লাজ নমস্কাৰ কি দুখত ইমান চিন্তাত বহি আছে মোৰ মানুহজনী পলাই গ'লো মোৰ মানুহজনী পলাই গ'লো দুখ নকৰিব দুখ নকৰিব মই আছোঁ আপোনাৰ লগত আপোনাৰ লগত মই আছোঁ আপুনি কিয় চিন্তা কথা কৈ আছে এইফালে মোৰ এইবিলাকৰ টেনচন হৈ আছে মানে দাদা বিৰাট গু গু গুণাইছে অ দাদা সেইকাৰণে মোৰ প্ৰেজেণ্ট অফ মাইণ্ডটো মই লগাব পাৰা নাই বাই দা ৱে ন' প্ৰব্লেম ইজ মাইকীহে পলাই গৈছে তোমাৰ মোৰ চিন্তা নকৰিবা অকণমান ৰাস্তা ঘাটে বিচাৰি যোৱা কিজানি ক'ৰবাত আছে সোমাই গৈ আৰু যদি বিচাৰি নোপোৱা ৰাতি 12:33 মোগিলে আহি যাবা আৰু মই ঔষধ পালি দি দিম মুখ লগাটো ভাঙি দিম তোমাৰ আৰু হা এতিয়া অকণমান বিচাৰি কৈছো এনেকৈ মন মাৰি বহি থাকি লাভ নাই আৰু মাইকীহে ওলাই গৈছে মাইকী তুমি আৰু এজনী আনিব পাৰিবা কালিকুটি নাথাকিব তেনেকৈ মোক গৰু ছাগলী কিমান হেল আপুনি ইমান চিন্তা কৰি কি পাব অকণমান বিচাৰি কৈছে যাওক মই উঠোঁ বহক মোট মোট গুণাইছে মোট মোট গুণাইছে মই তো পেনাইছে নাই মোটা নাই
Oh, kali rati sagali kualo gundho gapar bhai na. Uccha, lagatu dhuri bhai na. Potni polaizwa pisot hazoika ki biloi hol. Kya sabulo apna loke sotutha khondolo opekha kori bolai bo. Ago khondo bhor dore sotutha khondo tiu ek sundor haisamudhur kahini re pozai purai tula hoise. I love you, Kiyo, Ola, Tumi, Joya, Mai. Hatjoni man bhal paya,